প্ৰথমতে মই মাংসখিনি এনেকৈ গ্ৰাইণ্ড কৰি লৈছোঁ। তাৰপিছত অটছৰ গুড়ি কৰি থোৱা পাউডাৰ 2 চামচ দি দিছোঁ। এতিয়া দিছোঁ পিঁয়াজৰ পেষ্ট, আদা নহৰু পেষ্ট, সৰু সৰুকৈ কাটি থোৱা জলকীয়া কেইটামান, 2 চামচ ঘি আৰু অকণমান নেমুৰ ৰস। তাৰপিছত মই দিছোঁ ধনিয়া গুড়ি অকণমান, হালধি আৰু জিৰা গুড়ি অকণমান আৰু সোৱাদমতে নিমখ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। গোটেইখিনি ভালদৰে মিক্স হোৱাৰ পিছত মই এনেকৈ সৰু সৰু গোল গোলকৈ চিকেন বল ৰেডি কৰি লৈছোঁ। কেৰাহীত তেলখিনি গৰম হোৱাত মই চিকেন বলখিনি এনেকৈ ভাজি লৈছোঁ। একেখিনি তেলতে মই দিছোঁ 2টামান দালচেনি, 1 চামচ গোটা জিৰা, পিঁয়াজ, জলকীয়া আৰু লগতে আদা নহৰু পেষ্ট। এইখিনি অকণমান ভজাৰ পিছত মই দিছোঁ ইয়াতে ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, ৰেড চিলি পাউডাৰ আৰু হালধি। গোটেই মছলাখিনি মই ভালদৰে ভাজি লৈছোঁ। তাৰপিছত ইয়াত দি দিছোঁ এটা গ্ৰাইণ্ড কৰি থোৱা বিলাহী, গোটেই মছলাখিনি ভালকৈ ভাজি হোৱাৰ পিছত মই ইয়াত চিকেন বলখিনি দি এইখিনি মছলাখিনিৰ লগত ভালকৈ ভাজি লৈছোঁ। এতিয়া মই ইয়াত দি দিছোঁ গৰম পানী আৰু মই চিকেন বলখিনি এনেকৈ ঢাকন দি পিনি অকণমান দেৰি সিজাই ল'ম। সোৱাদ অনুসৰি নিমখ দি মই এনেকৈ 10 মিনিট সিজাই লৈছোঁ মিডিয়াম ফ্লেমত আৰু অলমষ্ট চিকেন বল গ্ৰেভি ৰেডি হৈ গৈছে। এতিয়া মই ইয়াতে দি দিছোঁ 1 চামচ ক্ৰীম, যিটো নেকি আপোনালোকে স্কিপ কৰিব পাৰে।